দাদা নমস্কার। হয় নমস্কার। হয় আপোনাৰ নামটো কি আছিলে? মোৰ নাম আশুৰ আলী। হয়। আৰু গাড়ীখন মোৰ বাইদেউৰ নামত আছে, জিন্নাতৰা বৰৰ নামত আছে। হয়। আপুনি আমাৰ কুমাৰ ইঞ্জিনৰ পৰা গাড়ীখন লৈছিলে, কেতিয়া কোন তাৰিখে লৈছিলে আপুনি গাড়ী? মই অক্টোবৰ মাহৰ 2 তাৰিখে ঠিকে পাই আছে ন? ঠিক আছে, দাদা ধন্যবাদ।